বেছি তৰাজনী কেনেকৈ কামুৰিব লাগেনে? সেই বলিয়া কুকুৰ দুটা পালে নহয় এনেকুৱা গচকিলো হয় নহয় মই মোৰ পাল্লাত পৰা নাই বুলিহে শুনিছোঁ। ধুনুহঁতে কালি লৈ গ'ল বুলিহে, যদি দেৰি হ'লে হয় তৰাৰ বোলে অৱস্থা বেয়াই হ'লে হয়। সঁচাকৈ দেই, এই ধুনুহঁত যিমান মানে কচুকুটি সিমান মানে মানুহৰ উপকাৰো কৰে। ঐ মিৰিদা, তৰাহঁতৰ ঘৰলৈ যাওঁ। তৰাক কালি বলিয়া কুকুৰে কামুৰিলে বোলে, তাই খবৰ এটা লৈ আহোঁগৈ ফচকৈ গৈ। এইডোখৰত বলিয়া কুকুৰ ওলাইছে সঁচাকৈ। কালি খুৰাও কৈছিলে, খুৰাক বোলে খেদালে। খুৰা আহি বাটতে মোকে খুন্দিয়ালে নহয়, দৌৰি আহোঁতে দুটাই খুন্দা খাই দুটাই পৰিলোঁ। যেনেকৈ দৌৰি আহিছে বুঢ়াকো খেদালে বোলে। এতিয়া কালি তৰাকো কামুৰিলে। এই বৰ বেয়া লাগিছে দেই, এই যে কুকুৰ দুটা পালেও নহয় এনেকুৱা মাৰিলোঁ হয় নহয়। বচাটো আমাৰ দায়িত্ব আৰু কৰ্তব্য আছিলে। তৰাবা বিপদত পৰিছিলে আৰু বিপদত পৰা মানুহক সহায় কৰিব লাগে। অঁ আন্টি, বিপদত পৰা মানুহক সহায় কৰিব লাগে। এই সেইবোৰ বাদ দিয়াচোন এতিয়া। অ' তৰা, অলপমান ভাল পাইছেনে গাটো? ভাল পাইছোঁ ধুনু, জোকাডোখৰত খালি অকণমান মিহিকৈ বিষ এটা আছে। ঐ তৰা, তোক হেনো কালি বলিয়া কুকুৰে কামুৰিলে? শনিকীতা, তহঁতে দেখোন ইয়াতে। অঁ পতেছোঁ দাদা, দুটা কুকুৰ আছিলে, ইমান খেদিছোঁ নেযায় নেযায়, বাৰে বাৰে মোক ভুকি ভুকি আহি খেদি খেদি মোক কামুৰি দিলে নহয়। বাটতে লগ পালোঁ বুলিহে ধুনু ডালিমগুটি বাহঁতক। ধুনু ডালিমগুটি বাহঁতেহে মোক হস্পিটেললৈকে লৈ গ'ল। অঁ পতেছোঁ, আহ বহি। এই নবহু বাইদেউ, মই বজাৰলৈ যাম বোলো, পটককৈ তৰা খবৰটো লৈ যাওঁ সেইবুলি সোমাই দিলোঁ আৰু। কালি মই দেৰিকৈহে গম পালোঁ এই কুকুৰে কামোৰা বুলি। তহঁতি সাৱধান হ'বি দেই ল'ৰাহঁত, বলে কুকুৰ ওলাইছে আমাৰ এই এৰিয়াটোত। আইম্মা, বলে কুকুৰাৰ লগত পাংগান নল'বি এই ল'ৰাহঁত, বহুত ডেঞ্জাৰ আছে, সাৱধানে থাকিবি। মোৰ ভয়ে লাগে এতিয়া। অঁ নেযাবি নেযাবি, গাটো অকণমান ভাল পাইছ নাই? পাইছোঁ পতেছোঁ দাদা, জোকাডোখৰত অকণমান মিহিকৈ বিষ এটা আছে। শুনো ডালিমগুটি, খেদাই বাবু, বহাচোন তোমালোক, তোমালোকৰ কাৰণে মই চৰবত এগিলাচ এগিলাচ বনাই আনো। এই পতেছ বহ, তাৰপিছত যাবি বজাৰলৈ, চৰবত গিলাচ খাই যা। আমি চৰবত নেখাওঁ আন্টি, আমাৰ বহুত ডাঙৰ মিছন এটা আছে, মিছনটো কমপ্লিট কৰিবই লাগিব আজি। বাইদেউ বজাৰলৈ যাওঁ মানে মাছ দেৰিকৈ গ'লে নেপাওঁ ভাল ভাল মাছবোৰ। আজি মই খোৱাক ভাত খাবলৈ মাতিছোঁ মানে, এই ভাল মাছ নহ'লে বেয়াও লাগিব নহয়, দেৰি নকৰোঁ সেইকাৰণে মই যাওঁ ফচকৈ বজাৰলৈ। আমিও যাওঁ দেই, ভালকৈ থাকিবা, বাহিৰলৈ অকলে নেযাবা আন্টি, আমি যাওঁ। তোমালোকো যাব ওলালা যে, পটেশ্বৰো গুচি গ'ল এনেকৈ, মোৰ বেয়া লাগিব নহয় তোমালোকে এনেকৈ একো নোখোৱাকৈ গ'লে। ৰ'বাচোন বিস্কুট এখন এখনকৈ খাই যোৱা। অঁ বেয়া লাগিছে দেই বহুত, তোমালোকে একো নোখোৱা, তোমালোকক বহুত বেয়া পালোঁ মই। তৰাবা, আমি শপত খাইছোঁ তোমাৰ অপৰাধীক যেতিয়ালৈকে আমি ধৰিব নোৱাৰোঁ তেতিয়ালৈকে আমি পানী এটুপিও নাখাওঁ। অঁ তোমালোকে এইবোৰ কি কৈছা, চাবা আকৌ
তোমালোকে এবু কাম নকইবা তোমালোকে অন্যায় কইব ও তোমালোকে ভুলত এবু নকইবা দেই কিন্তু বলিয়া কুকু আছে নে যাবা কালি মু জেনেবা কইলে তোমালোককো কইব লিলি ও লিলি লিলি আমি কাল কোয়া ও লিলি আমা খুসা পয়সা দা কত খুসা পয়সা 2 টাকা মান আছে নেকি মু 5 টাকা আর বাসাই দিম এ মক্কেল মই খুসা পয়সা কথা কোয়া নাই ও আমা এ ধুনু ডালিম গুটি কিটা কথা কইছো কত বলু পটনা যাব বিশাল খেলি বলে গুল মই মানা কইলু বলু না যাবি এ আস্তাত বলে কুকু উলাইছে কামুই বত হত কালি তো আ কামুইলে জেনেকে না হিয়দতা জানাই না হয় মু কথা নক শুনলা দইলে না হয় কথাটো বৰ বেয়া হৈছে জানানে লিলি হিহদতাক যে একদম ঘৰ পা উলাব নিদিবা আৰু কালিপা ইমান মানুহ আ কামুইছে আজি দোকানটো শুনি আহিছো চাৰিওপিনে বলিয়া কুকুৰ ওলাইছে কালি আমাৰ খুৰাকো ধৰিছিলে নহয় বোলে কুকুৰে মোৰ পটেশ্বৰেহে ক'লে এনেকৈ খেদন দিলে বোলে বুঢ়া পৰিলে ৰাস্তাতে কুকুৰ দুটা ক'ৰবাত লুকাই আছে আমি সিহঁতক বিচাৰিবলৈ হ'লে চুপচাপ যাব লাগিব একো শব্দ নকৰাকৈ বিচাৰিব লাগিব য'ত আমি গছ পাম গছৰ কিনাৰে কিনাৰে লুকাই লুকাই যাব লাগিব তোমালোকে কিন্তু শব্দ নকৰিবা বোকা শব্দ অলপ হলেও শুনিলো হয় নাই চাগে বোলা আমি সোঁফালে যাওঁ ৰবা ৰবা মই চুচু কৈ লওঁ পটককে তোমালোকে নেচাবা আকৌ দেই মোৰ মতে তৰাক যে কালি কামুৰিছিলে সেই জকাডোখৰলৈকে গ'লে ভাল হ'ব নেকি সেই জকাডোখৰ ওচৰে পাজৰে থাকিব পাৰে বোলা আমি সেইফালে যাওঁ নহ'লে অঁ তুমি ঠিকে কৈছা বোলা বোলা মই আহিলোঁ বোলা এতিয়া কোনফালে যাবা তোমালোক আমাৰ পিছে পিছে আহি থাকা আমি এফালে আহিব নালাগিছিল নি বাৰু আহিছোঁ ঠিকেই এফালে যদি কুকুৰকেইটা নাই যদি আমাৰ শেষৰ সেইফালে আছে যোনফালে থাকক আজি বিচাৰি উলিয়ামেই আমি ডেঞ্জাৰজনত আহি পালোঁ তোমালোক সাৱধান হোৱা দেই কিন্তু একদম শব্দ নকৰিবা লাহে লাহে এইডোখৰতে আমি চাব লাগিব ইফালে সেইফালে ক'ৰবাত লুকাই থাকিব পাৰে ডালিমগুটিবা তুমি সেইফালে চোৱা খেদাই তুমি এইফালে চোৱা বাবু আৰু মই এইফালে চাওঁ ইয়াত নাই বোলে কুকুৰ বৰা আমি সৌফালে যাওঁ কুকুৰ দুটা বহুত বুদ্ধিয়ক আছে য'ত মানুহ দেখে মানুহৰ পিছে পিছে গৈহে কামোৰে এইডোখৰ জেগাত নাই বাবুৱে ঠিকে কৈছে বলা আমি সৌফালে যাওঁ ক'ত পেলাবনো সিহঁত আজি খেল খতম কৰিহে এইম সিহঁতৰ ডালিমগুটিবা তুমি সৌফালে যোৱা বাবু আৰু মই চিধা যাম খেদাই তুমি এইফালে যোৱা তোমালোকে শব্দ নকৰিবা লুকুৱা লুকুৱা এইফালে অ' বাবু বম ক'ত থৈছা ওলোৱা ওলোৱা ৰবা মোৰ সৌ পেনৰ ভিতৰত সোমাই থৈছিলোঁ বমকেইটা ওলাই আছোঁ ওলোৱা ওলোৱা সোনকালে ওলোৱা মই ৰেডি তোমালোক ৰেডি নে তৰাৰ অপৰাধীক শাস্তি বিহা হ'ল ৰাইজ কি কয় আপোনালোক সুখী নে এই নেজানো ৰ'ব গলেহে গম পাম এতিয়া ক'ত বা কি জুই লাগিছে একদম মাক কালি মৰিলো এইবোৰ কিহৰ ফিঙতি ঐ লাহত কি কৰি আছ তহঁতি গোটেই দেখোন ধোৱাই ধোৱা আইঅ মা কেনেকে উৰুৱালি ঐ লাহত তহঁতি কিন্তু বেলেগ খাটাৰা বস্তু আছ তহঁতৰ ওপৰত বিশ্বাস নাই দে মোৰ তহঁতি কেতিয়াবা মোৰ পোকটো বম লগাই মোক উৰুৱাই দিবি গোটেই অঞ্চলটো আমাৰ ধোঁৱা ধোঁৱা হৈছে তহঁতি ইয়াতে যে ঘৰলৈ যাব পৰা নাহা ইমান যে ধোঁৱা ওলাইছে আৰু এইবোৰ কি এইবোৰ দেখোন বম ভয় কৰিছিলো বাইদেউ আমাৰ শনিহঁতৰ গেঙে আজি উৰুৱালে নহয় পগলা কুকুৰ বম দি উৰুৱালে মই মৰিলো মই মৰিলো এতিয়া কোনো চিন্তাৰ কাৰণ নাই আমাৰ অঞ্চলটো এতিয়া পগলা কুকুৰ মুক্ত হ'ল আমি বম দি উৰুৱালো পগলা কুকুৰ
কাপুরক জি হল হল ভালে হল দে আমার কেনে কোয়া চিন্তা লাগি আছিলে দেখোপা যে দোকানলে না যাও ভয়তে পগলা কুকু একা মুইব বলি আজি উপা চিন্তা নাই দে জি কইলি তেহতে ভালে কইলি পিছে বম্বুকত পালি হল আহত ও মেরে কাপেহি যা বসা দেওয়ালে বম আছিলে ওই ধুনু হাতা তিন জিন্দাবাদ গুটে গালে।